সৈতে টাইমেটৰ ষ্টুডিঅত মই জাৰা চাৰিজন বাংলাদেশী আৰক্ষীৰ জালত পৰিল ত্ৰিপুৰাৰ আগৰতলাৰ পৰা নৈশ বাছেৰে অসমত প্ৰৱেশ কৰিছিল আৰু অসমৰ পৰা চেন্নাইলৈ যোৱাৰ পৰিকল্পনা কৰি থকাৰ সময়ছোৱাতে আৰক্ষীৰ জালত পৰিল এই চাৰি বাংলাদেশী জনাছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ চাৰি বাংলাদেশী আৰক্ষীৰ জালত পৰিল চাৰিজনকৈ বাংলাদেশী আৰক্ষীৰ জালত পৰিছে গৰিমগঞ্জ ত্ৰিপুৰা সীমান্তত কুৰাইবাৰীত বাংলাদেশীক আটক কৰিছে আৰক্ষীয়ে অসম আৰক্ষীৰ নাকা তালাচীত জালত পৰিল চাৰিজনকৈ বাংলাদেশী ত্ৰিপুৰাৰ আগৰতলাৰ পৰা নৈশ বাছেৰে অসমত প্ৰৱেশ কৰিছিল চাৰিওজন বাংলাদেশীয়ে আৰু অসমৰ পৰা অৰ্থাৎ গুৱাহাটী অহাৰ চেষ্টা কৰিছিল চাৰিওজন বাংলাদেশীয়ে তাৰ পাছত পৰিকল্পনা কৰি আছিল চেন্নাইলৈ যোৱা গুৱাহাটীৰ পৰা চেন্নাইলৈ যোৱাৰ পৰিকল্পনা কৰি আছিল এই চাৰিওজন বাংলাদেশীয়ে চাৰিজনৰে ঘৰ বাংলাদেশৰ ৰাজশাহী জিলাত বুলি জানিব পৰা গৈছে আৰু অৱশেষত আৰক্ষীৰ জালত পৰিল এই চাৰিজন বাংলাদেশী জনাছে মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ এই চাৰিজন বাংলাদেশী আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে এই চাৰিওজন বাংলাদেশীকেই আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে আগৰতলাৰ পৰা নৈশ বাছেৰে গুৱাহাটীত প্ৰৱেশ কৰিছিল আৰু গুৱাহাটীৰ পৰা চেন্নাইলৈ যোৱাৰ পৰিকল্পনা কৰি আছিল এই চাৰিজন বাংলাদেশী যাৰ ঘৰ বাংলাদেশৰ ৰাজশাহী জিলাত বুলি জানিব পৰা গৈছে আৰু অৱশেষত আৰক্ষীৰ জালত পৰিল এই চাৰিজন বাংলাদেশী আৰু এই নাকা চেকিং কৰাৰ টাইমত অনুমান 7:45 মিনিটমানত নাইট চুপাৰ এখন নাইট চুপাৰ আহে এই নাইট চুপাৰখনৰ নাম্বাৰ হ'ল AS01LC8919 শেৰৱালী বাছ হয় এই বাছখন আগৰতলাৰ পৰা গুৱাহাটী যাব এই বাছত চেক কৰাৰ টাইমত আমি চাৰিজন মানুহ পাওঁ সিহঁতৰ হাতত কোনো আইডেণ্টিটি প্ৰুফ নাই তাৰপিছত হুচফুচ কৰোঁতে লাষ্টত গৈ সিহঁতে কৈছে যে বাংলাদেশৰ পৰা আহিছে সিহঁতৰ কোনো পাছপৰ্ট বা বৈধ কোনো কাগজ পত্ৰ নাই নাথাকাৰ কাৰণে আমি সিহঁতক বাছৰ পৰা নমাই লৈ আহিলোঁ আৰু সিহঁতক আমি এতিয়া ডিটেইন কৰি ৰাখিছোঁ সিহঁতে বাংলাদেশৰ পৰা যেতিয়া আহিছে আহি পেলাই আগৰতলা সোমাইছে আগৰতলাৰ পৰা এই চুপাৰত উঠিছে চেন্নাই যাবলৈ আৰু এই মানুহকেইজনৰ নাম হ'ল এজন হ'ল ৰাকেশ শেখ দুই নম্বৰ হ'ল আছাদুল শেখ তিনি নম্বৰ ছানা উল্লাহ আৰু চাৰি নম্বৰ হ'ল কাউছাৰ হুছেইন এই চাৰিজন মানুহ আপোনাৰ বাংলাদেশ ৰাজশাহী ডিষ্ট্ৰিক্টৰ ইহঁতৰ ঘৰ সিহঁতে চেন্নাই যোৱাৰ উদ্দেশ্যত আহিছিলে আৰু আমি এতিয়া সিহঁতক ডিটেইন কৰি ৰাখিছোঁ যিখিনি সোধ পোছ কৰাৰ পিছত মূল তত্ত্ব ওলাই পেলাই ওলাবৰ কাৰণে আমি যত্নৱান ৰাখিছোঁ আৰু আমি এতিয়া এখন FIR ইহঁতৰ এগেইনষ্টত বাজাৰী কৰা পুলিচ ষ্টেচনত দিম মাননীয় আদালতত প্ৰেৰণ কৰা হ'ব আমি এতিয়ালৈকে এই বিষয়ে একো ক'ব নোৱাৰোঁ আমি হুতপুত কৰি আছোঁ এই তদন্ত হোৱাৰ পিছতেই আমি গম পাম ইহঁতে কি কি ক্ৰাইমৰ লগত লিপ্ত আছে আৰু ভাৰতত কিয় আহিছে কি কামৰ কাৰণে আহিলে সিহঁতে সেইটো গম পাম এতিয়া আমি ঠিক ক'ব নোৱাৰোঁ কাটাইডুঙি কোন জেগাই আপোনাৰ কোন ইয়াটো কাণ্ট্ৰি কোনটা কাণ্ট্ৰি কাণ্ট্ৰি আমাৰ দেশ দেশ মুৰ্শিদাবাদ মুৰ্শিদাবাদ কিছে নাম কি আপোনাৰ আছাদ কোথায় যাবেন যাব আমি মুর্শিদাবাদই যাব কোথায় থেকে আসছেন আমি গেছিলাম কাজে আমার গায়ে রং রং ভরে আছে